হে দোস্ত বহুত দিনৰ মূৰত আপোনালোক তিনিজন মানুহৰ কাৰণে এটা বস্তু লৈ আহিছোঁ এইটো মানে মেইন কেছটো কি মোৰ 4 লাখ ছাবস্ক্ৰাইবাৰ্ছো হ'বৰ হ'ল লগতে পূজাও আহি আছে তো ভাবিলোঁ এটা ধুনীয়া গিফ্টেই দিওঁ এটা নহয় তিনিটা দিম এনেকুৱা Xiaomiৰ ব্লুটুথ হেডফোন টাচ চান নোহোৱাকৈ লগোৱা মানে তো বলক আমি পোনপ্ৰথমতে আনবক্সিং কৰি ভিডিঅ'টো আৰম্ভ কৰি কিবা এইটো আৰম্ভ কৰোঁ তো এইডালে সেইডাল জনপ্ৰিয়তাৰ শীৰ্ষত থকা মস্ত পপুলাৰ মহা ট্ৰেণ্ডিঙত থকা মালডাল মানে বহুতে ব্যৱহাৰ কৰে আজিকালি এইডাল ভালো দিয়কচোন গলত মালাৰ দৰে ওলমাই ৰাখিলে হ'ল আৰু কল চল সকলো তাতে আহি যাব আৰু এইডালে কাম কৰে ব্লুটুথ 5ৰ জৰিয়তে মানে আপোনালোকে চাউণ্ডো ভাল পাব আৰু লগতে বহুত দূৰলৈকে কানেকশ্যনো পাব ব্লুটুথৰ জৰিয়তে আৰু ভিতৰত কি আছে ৰ'ব ভিতৰত নিশ্চয় কিবা না কিবা আছে চাৰ্জাৰ থাকিব নিশ্চয় চাৰ্জাৰ নাই কিন্তু কেবুলডাল আছে USB টু মাইক্ৰ' USB যিকোনো চাৰ্জাৰৰ লগত চাৰ্জ দিব পাৰিব আৰু ইয়াত আছে কেইটামান মুণ্ড মানে আপোনাৰ কাণৰ চাইজ অনুসৰি লগাই ল'ব পাৰে আৰু এইডাল যিকোনো মোবাইল চাৰ্জাৰৰ লগত চাৰ্জ দিব পাৰিব আৰু তাৰ উপৰিও আছে এখন কুস্তি কিন্তু দৰকাৰ নাই আমাৰ কুস্তিৰ হিষ্ট্ৰীৰ এইবিলাক চাইড কৰিলোঁ আৰু মেইন মালডাল চাওঁ এইডালে সেইডাল মাল লাভাত দিয়া আছে মানে বেন কৰিব পাৰে আপোনাৰ গল আৰু নিবিষায় এনেকৈ যেনেকৈ লগাই ল'ব পাৰে আৰু ইয়াত আছে ভলিউম আপ ডাউন কৰা চুইচ আৰু লগতে অফ অন কৰা চুইচ আৰু চাৰ্জ দিয়া ফুটাটো তো এই যদি অফ অন কৰা চুইচটো আমি টিপি থাকোঁ অ'কে এতিয়া মোবাইলত কোনো ধৰণৰ এপ ডাউনলোড কৰাৰ দৰকাৰ নাই ডাইৰেক্ট ব্লুটুথৰ পৰা আৰু জানেই আৰু ইমান কোৱাৰ দৰকাৰ নাই আৰু এনেকৈ আৰু কৰা হোৱাৰ পিছত এনেকৈ মালা পিন্ধি লেভেল দিয়ক মানে লেভেল ইউ চেমচাঙৰ মোৰ আছিলে এডাল এনেকুৱাই 2200-2300 মান পৰে লেভেল ইউত কিন্তু এইডালৰ দাম অলপমান কম এইডালৰ দাম 1600 টকা মই আপোনালোকক দেখাই দি আছোঁ এয়া চাওক যিটো Xiaomiৰ অফিচিয়েল ৱেবছাইট 1600 টকা দেখিছেনে 1600 টকা কিন্তু সেম লেভেল ইউৰ কোৱালিটিয়ে পাব চাউণ্ড টাউনো একদম তামাম মজা একদম আৰু ইয়াত চুম্বকো আছে তো আপোনালোকে এনেকৈ ৰাখিব পাৰে আৰু কল আহিলে ইয়াত ভাইব্ৰেশ্যনো হয় মানে এতিয়া কথাটো হ'ল এইডাল মোৰডাল মই আপোনালোকক কিয় দিম এইডাল মোৰ কিন্তু আপোনালোকৰ বাবে তিনিডাল মই আনি থোৱা নাই জাষ্ট আপোনালোকে এড্ৰেছ দিব মই ডাইৰেক্ট Xiaomiৰ সেই এপটোৰ পৰা পঠাই দিম তো এই লটাৰীটোত জিকিবলৈ পোনপ্ৰথমতে আপোনালোকে মোৰ ডিম্পু বৰুৱা চেনেলটো ছাবস্ক্ৰাইব কৰক এই ডিম্পুজ ব্লগটো কৰিব আৰু বোলে ডিম্পু বৰুৱাটো কৰক যদি কৰা নাই আৰু তাৰপিছত এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰক আৰু এই কমেণ্টৰ মাজৰ পৰা তিনিজন উইনাৰক মই চিলেক্ট কৰিম কোনটোত কৈ দিম কিন্তু তাৰ আগতে ইনষ্টাগ্ৰামত ক'ম তো মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰিব বুলি আশা ৰাখিলোঁ ইনষ্টাগ্ৰাম একাউণ্টটোত নাম আছে DIIMPU নহয় দিয়ক এইটো DIIMPU তো ফ'ল' কৰিব তাত মই কৈ দিম আৰু সেইমতে মই ডাইৰেক্ট পঠাই দিম মানে যেতিয়া ৰিজাল্টটো দিওঁ তেতিয়া প্ৰচেছটো ক'ম বাৰু ইমেইল ক'ত কেনেকৈ কি এতিয়া বম এডাল কিন্তু পিঠা বম মাজুলীৰ আৰু বৰষুণ দি আছে চাব পাৰে আপোনালোকে বৰষুণটো দেখাই দি আছোঁ ৰ'ব মানে মাৰি আছিলহে বৰষুণ এতিয়া অলপ মৰাটো বন্ধ কৰিলে ৰ'ব এটা কথা আৰু এইডাল আপোনালোকে বৰষুণে পিন্ধি নাযাব আৰু ৱাটাৰপ্ৰুফ নহয় মানে মই ইমানো ডাঙৰ ইউটিউবাৰ নহয় দিয়কচোন ৱাটাৰপ্ৰুফ দিবৰ কাৰণে বাৰু যি কি নহওক যি দিছোঁ সেয়ে মৰমেৰে দিছোঁ তো আশা কৰোঁ চেনেলটো ছাবস্ক্ৰাইব কৰক এই ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক আৰু এটা কমেণ্ট দিয়ক এই তিনিটা কৰক আৰু তাৰ উপৰিও এই ইনষ্টাগ্ৰামটো ফ'ল' কৰি থ'ব নাকি তেনে বাই বাই